তেওঁলোকৰ প্ৰথম কথা হ'ল কা তেওঁলোকে নামালে কা মানে কি জানে বাৰু কা মানে কাউৰে কৰাটো নহয় না কটা কাটো কা মানে হ'ল একেবাৰে সহজ অৰ্থ এতিয়া ইমান দিনে ইমান বছৰৰ পৰা বঙালী সম্প্ৰদায়ৰ লোকসকল অৰ্থাৎ আপোনালোকসকল যিসকল আমাৰ মাজত বসবাস কৰি আছে এইসকল লোকক যিদিনাখনে কাটো নামানিব এইসকল লোকক অসম বাদ্য ভাৰতৰ পৰা খেদি উলিয়াই পঠিওৱা হ'ব আপোনালোকে কওকচোন আপোনালোকৰ বেলেগ দেশ আছে নেকি বেলেগ ঘৰ আছে নেকি তেতিয়াহ'লে ক'লৈ যাব আপোনালোক समर्थन कर जागीरदार घर तो ज्वल बहुत मानु गई बोले कि भाग्यक्रमे सीदा जागीरदार घर नासी আমি গুৱাহাটী ঘৰত আছিলোঁ সৰু লৰা ছোৱালীকেইটা লৈ হাহুমালৈ মই গুৱাহাটীত আছো পিজু হাজৰিকা ঘৰত নাছিল আমাৰ ঘৰৰ বাহিৰৰ গোটেইবোৰ গাড়ী জ্বলাই দিছিল কাৰণ পিজু হাজৰিকাই কাক সমৰ্থন কৰিছিল এই বঙালী সম্প্ৰদায়ৰ লোকসকলক সমৰ্থন কৰিছিল আৰু তেওঁ সেইদিনাও কৈছিল যে কা আমাক লাগিবই আৰু আজিও কয় যে কা আমাক লাগিবই সেয়েহে কৈছো যে জাতিৰ ভাই তেওঁক মই কব বিচাৰোঁ তেওঁ এনেকুৱা কথা কবলৈ আহে আপোনালোকৰ মাজত